মই প্ৰথমতেই এই আঁচনিখন প্ৰৱৰ্তন কৰাৰ বাবে আমাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা সংশ্লিষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই আঁচনিৰ জৰিয়তে অসমত মোটামুটি প্ৰায় 2,00,000 ছাত্ৰী উপকৃত হ'ব। যেনেকৈ আমাৰ বঙাইগাঁও আজি ইয়াত আমি বঙাইগাঁও বিধানসভা মতে প্ৰায় 1,600 ছাত্ৰ ছাত্ৰীয়ে আজি এই চেকলৈকে পাবলৈ 1,000 টকা পাবলৈ সক্ষম হ'ব। গতিকে মই ভাবোঁ ইয়াৰ জৰিয়তে আমাৰ যিবিলাক দুৰ্বল পৰিয়াল আছে, আৰ্থিক অনাটনত ভোগ কৰি থকা পৰিয়াল কিছুমান আছে, সেই পৰিয়ালবিলাকতো তেওঁ নিজৰ সন্তানগৰাকীক তেওঁ তাৰমানে মহাবিদ্যালয় বিদ্যালয় বা স্কুলত পঢ়াৰ ক্ষেত্ৰত তেওঁ আৰ্থিক দিশত কিছু হ'লেও সকাহ পাব। আৰু ইয়াৰ জৰিয়তে অন্তত যিটো তাৰমানে ড্ৰপ আউট যিটো ব্যৱস্থা আছে, যিটো আমাৰ মাজত তাৰমানে শিক্ষা হ্ৰাসাং কৰা এই ক্ষেত্ৰত কিছু নিশ্চয় ইয়াৰ হাৰটো কমিব। তেওঁলোকে বিৰোধীয়ে যে সদায় ক'বই আৰু গতিকে চৰকাৰৰ ফালটো কেতিয়াও বিৰোধী নহয়, আমিও বিৰোধী আছিলোঁ, কিন্তু বিৰোধী থাকোঁতে তেওঁলোকে সদায় চৰকাৰৰ পৰিস্থিতিও নিগেটিভ দেখে, গতিকে বিৰোধীয়ে তেনেকৈ আমাৰ ফালে কৰিব। কিন্তু এই বিষয়টো আমি যদি চাব লগা যায় আজি এই যে নিযুত মইনা যিটো আঁচনি ইয়াৰ আঁচনিৰ আচলতে ছাত্ৰীসকল উপকৃত হৈছে নে নাই, আজি পৰিয়ালসকল উপকৃত হৈছে নে নাই, এই কথাটো আমি চাব লাগিব। আৰু এই কথাটো যদি আমি তাৰমানে নিৰপেক্ষভাৱে যদি আমি এইটো বিবেচনা কৰোঁ বা আমি পৰ্যালোচনা কৰোঁ, তেতিয়া নিশ্চিতভাৱে আমি এই কথাটো উপলব্ধি কৰিম যে আচলতে এইখন আঁচনিৰ জৰিয়তে তাৰমানে হাজাৰ হাজাৰ লাখ লাখ ছোৱালী বা লাখ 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 পৰিয়াল তাৰমানে উপকৃত হ'ব। উন্নয়নমূলক কাম স্থগিত হোৱা নাই, এইটো বস্তু নহয়। এতিয়া মই আপোনালোকৰ কথাটো কৈছোঁ যে বঙাইগাঁও মতে আজিৰ পৰা মোটামুটি 25-30 দিন আগত আমি 4টা ৰাস্তাৰ কাৰণে 6 কোটি টকা আমাক ধাৰ্য কৰিছে, এই হৈছে অহা পৰহি কাম আৰম্ভ হ'ব। গতিকে এইটো বস্তু নহয়, জল জীৱন মিছনৰ কথাটো মই ঠিককৈ খাটাংকৈ ক'ব নোৱাৰিম, মই সঠিক ক'ব নোৱাৰিম, কিন্তু মই ভাবোঁ যে চৰকাৰ দেউলীয়া হোৱা নাই, কিন্তু বস্তুটো এইটো তাৰমানে মিছা অপবাদ এটা দিছে। আৰু জল জীৱনৰ যিটো আঁচনি, যিটো মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰ যিটো সপোন, সেই সপোন চৰকাৰ কেন্দ্ৰীয় চৰকাৰে বাস্তৱ ৰূপায়ণ কৰিব আৰু আমাৰ অসমত হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে সফল কৰিব। আৰু এটা প্ৰশ্ন, জেহাদীৰ উত্থান দেখা পোৱা গৈছে যোৱাকালি গোৱালপাৰাত আমি প্ৰতিকী অৰ্থত এই 4গৰাকী ছাত্ৰীক আমি নিযুত মইনা আঁচনিৰ অধীনত চেক